নমস্কাৰ বন্ধুসকল, মই ঋতুপৰ্ণ হোমে আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল RPS Present TV লৈ। বন্ধুসকল, আপোনালোক সকলোৱে দলং দেখিছে, বাঁহৰ, কাঠৰ, পকী, লোহাৰ আদি সৰাইখা দলংকে আদি কৰি থলা শদিয়া দলঙলৈ। কিন্তু আজি মই এনে এখন দলঙৰ কথা ক'ব ওলাইছোঁ যিখন দলং আপুনি হয়তো নেদেখিলে বিশ্বাস কৰাটো টান হৈ পৰে। অদ্ভুত, অবিশ্বাস্য, অকল্পনীয় এই দলংখনৰ বিষয়ে আজি সকলো কথা মই আপোনালোকৰ আগত জনাম। গতিকে ভিডিওটো অকণো স্কিপ নকৰাকৈ চাই থাকক। তেতিয়াহ'লে বন্ধুসকল, আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আজি মই যিখন দলঙৰ কথা ক'ব ওলাইছোঁ সেই দলংখন পকী বা লোহাৰ নহয়। এই দলংখন সম্পূৰ্ণ আইনা তথা গ্লাছ বটমেৰে নিৰ্মাণ কৰা দলং হয়। বন্ধুসকল, আইনাৰ দলং। আৰু এই দলংখন নিৰ্মাণ কৰি উলিয়াইছে ভাৰতবৰ্ষৰ ওচৰ চুবুৰীয়া দেশ চীনে। এই দলংখন চীন দেশৰ হুনান প্ৰান্তত ঝাংজিয়াজী দুখন পাহাৰৰ মাজত নিৰ্মাণ কৰি উলিয়াইছে। এই দলংখনৰ নাম হ'ল গ্ৰেণ্ড কেনিয়ন গ্লাছ ব্ৰিজ। এই দলংখন মাটিৰ পৰা প্ৰায় 300 মিটাৰ ওখত নিৰ্মাণ কৰা হৈছে। আৰু লগতে এই দলংখনৰ দীঘল হৈছে 430 মিটাৰ আৰু ওখ হৈছে 6 মিটাৰ। এই দলংখনত 99টা ব্লক অৰ্থাৎ 99টা ভাগত ভাগ কৰি টেম্পাৰ্ড গ্লাছ লগোৱা হয়। আৰু ইয়াৰ এটা ভাগৰ টেম্পাৰ্ড গ্লাছৰ ওজন 140 কিলোগ্ৰাম হয়। বন্ধুসকল, এখন টেম্পাৰ্ড গ্লাছৰ ওজন 140 কিলোগ্ৰাম। এই দলংখন নিৰ্মাণ কৰোঁতে খৰচ হয় $39 মিলিয়ন হয়। $39 মিলিয়ন এই দলংখনৰ নামত খৰচ কৰা হয়। এই দলংখনে একেলগে মিনিমাম 800 মানুহ অৰ্থাৎ 800 মানুহৰ ওজন দাঙি ধৰিব পৰা ক্ষমতা প্ৰদান কৰে। বন্ধুসকল, লগতে এইটো জনাওঁ যে এই দলংখন ই কেৱল পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হিচাপে নিৰ্মাণ কৰা হৈছে। 2016 চনৰ 20 আগষ্টৰ দিনা পৰ্যটকৰ বাবে চীনে এই দলংখন মুকলি কৰি দিয়ে। আৰু এই দলংখন পৃথিৱীৰ ভিতৰত প্ৰথম ওখ আৰু দীঘল গ্লাছৰ দলং হিচাপে জনা যায়। বন্ধুসকল, ইয়াতে আৰু এটা কথা আপোনালোকক জনাওঁ যে এই দলংখন পৰিষ্কাৰ পৰিচ্ছন্নতাৰ বাবে বিশেষ গুৰুত্ব দিয়া হৈছে, কিয়নো তাত যদি আপোনালোকে যায় তেনেহ'লে তাত জোতা চেণ্ডেলৰ ওপৰত এক্সট্ৰা কভাৰ লগাই খোজকাঢ়িব লাগিব আৰু লগতে নিৰ্দিষ্ট এমাউণ্ট এটা দি টিকেট ক্ৰয় কৰিব লাগে। চ' বন্ধুসকল, আজি ভিডিঅ'টো ইমানখিনিয়ে আছিলে। গতিকে ভিডিঅ'টো চাই কেনে পালে জনাব, লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। এনেধৰণৰ ভিডিঅ'বোৰ পাই থাকিবলৈ হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো বজাই দিব, তেতিয়া আগতীয়াকৈ মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই যাব। বন্ধুসকল, আজিলৈ ইমানতে, নমস্কাৰ।